Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Keep my head up when I act, head up, that's a fact. Never. তো সকলকে হাই হেল্ল' নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল। আৰু আজি কৰিম আমি মটো ব্লগিং। ফাৰ্ষ্ট টাইম মটো ব্লগিং কৰি আছোঁ। মানে বহুত দিন ঘৰৰ পৰা ওলোৱা নাছিলোঁ, কৰোণা কিবা বেমাৰ আহিছে বোলে, সেইকাৰণে ক'তো যাব পৰা নাই ব্লগ বনাব। আজি এনেই অলপ ফুৰিও ব্লগ মোৰ লগত একেলগে। চেলো ইমান ৰ'দ দিছে মানে আজি, সেইকাৰণে কি কৰোঁ আৰু উপায় নাই, ওলাবই মন নাযায়। ওলাইছোঁ আৰু আপোনালোকৰ কাৰণে। যেতিয়া হেলমেট কেমেৰা লগাব না, মানুহবিলাকে ইফালে চাই থাকে। এইটো কাষত নদীৰ পাৰে যায় আছোঁ। কিবা থান হয়, কৃষ্ণপুৰ থান বুলি কয়, সৰু। এইফালে যাব পাৰি, কিন্তু এইটো ৰাস্তা ভাল নহয়, অলপ জংঘলী টাইপ ৰাস্তা, এতিয়া ৰাস্তা এইফালে আমি ভাল ৰাস্তাতে যাওঁ। বহুত দিন ভিডিঅ' আপলোড কৰা নাই, কাৰণ চাৰিওফালে গমে পাইছে চাগে, আতংক বচাই আছে চাৰিওফালে, কৰোণা বেমাৰে। এইফালে কলেজো বন্ধ, সেইকাৰণে ঘৰত আহিলোঁ। যাব পৰা নাই, তাৰ কাৰণে আপোনালোকেও সতৰ্ক থাকক। যেতিয়া বাহিৰলৈ ওলায় তেতিয়া মাস্ক পৰিধান কৰক নিজৰ ছেফটিৰ কাৰণে, আৰু হাত ভৰি ভালকৈ ধুব চেনিটাইজাৰে। সেইখিনিয়ে আৰু যোনখিনি ক'ব লাগে সেইখিনি ক'লোঁ আপোনালোকক, মোৰ ছাবস্ক্ৰাইবাৰ সেইকাৰণে। সেয়ে নাজাৰা দেখলো ভাই লোক। এইফালে এইটো নদী আৰু এইটো ৰাস্তা চাওক, কি সৰু ৰাস্তা, এই সৰু ৰাস্তাৰে যাই আছোঁ আমি। আৰু মাজে তাত বন্ধ হৈ যায়, একদম সৰু ৰাস্তা, নদীৰ কাষে আছে। ইয়াতে ৰখিম নেকি? চ' হাই, আপোনালোকে চাই লওক প্লেচটো, কি সুন্দৰ প্লেচ, নদীৰ কাষত, কি মজা প্লেচ। ফটোশ্বুটৰ কাৰণে বঢ়িয়া এইটো প্লেচ। এতিয়া নামি যাই আছোঁ ৰ'ব, এই জংঘলৰ মাজে চাই লওক, এইটো নদী। তাত 360 ভিউজ চাই লওক। Always do it on my own, so I gotta get through it. And the only thing I know is to love what I'm doing. Never give up, never slow, till I finally prove it. Never listen to the no's, I just wanna keep moving. Yeah, I put out all this art, it's my only medicine. Yeah, everything I do, I'm just being genuine. Yeah, I'm sick of being screwed, feel my own adrenaline. Yeah, I do just what I do, and I hope you let me in, yeah. ড্ৰোন শ্বটটো এনজয় কৰা।
তো এইখিনিতে সামৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিবা কমেণ্ট কৰি দিবা শ্বেয়াৰ কৰিবা যোনে যিমান পাৰা শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু যোন যোন নতুন আহিছা চেনেলটোত সকলোৱে যেন চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিয়া লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে টিল দেন টাটা নট বাই বাই আৰু লগ পাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা টিল দেন টাটা বাই বাই এটা কথা কওঁ চেনেলটো ছাবস্ক্ৰাইব কৰিয়ে যাবা বাই বাই